নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ আপোনালোকৰ নিজৰ চেনেল এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু আপোনালোকে মৰহম দেখাই আছে, ভাল লাগিছে। আপোনালোকে লাষ্ট ভিডিঅ' যিটো আপলোড কৰিছোঁ তাতো বহুত লোকে ভিডিঅ'টো ভিউ কৰিছে আৰু এজন দুজনকৈ ছাবস্ক্ৰাইবাৰ বাঢ়ি আছে। যিহেতু বহুত কম 25-26জন ছাবস্ক্ৰাইবাৰতে আছে, তো আশা কৰিছোঁ আপোনালোকে অতি সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অলপ এটা ভাল ফিগাৰ আনি দিয়ক। চ' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট পাপিটো আছে ব্লেক লেব্ৰাডৰ পাপি, ফিমেল মেল এভেইলেবল আছে চেলাৰৰ লগত। গুৱাহাটী লোকেশ্যন গুৱাহাটী আৰু অল অভাৰ অসমৰ লগতে আপোনালোকৰ নৰ্থ ইষ্টত যিকোনো জেগাত ডেলিভাৰী হৈ যাব, তো কোনো ইছ্যু নাই, আৰামছে ডেলিভাৰী হৈ যাব। চ' কাৰোবাক লগা থাকিলে চেলাৰৰ নাম্বাৰটো দেখি আছে, তেখেতক কল কৰি ডাইৰেক্টলি আৰু কিবা ডিটেইলছবিলাক জানিব বিচাৰিব পাৰে। আৰু এখেতৰ লগত মেল লেব্ৰাডৰো এভেইলেবল আছে ফন কালাৰৰ, অলমষ্ট মেলৰ 16,000 আৰু ফিমেলৰ 14,000 প্ৰাইচ আছে। টেন বন্ধুসকল আছে কিছুমান গ্ৰেট ডেন আৰু পিটবুলৰ পাপি, এইবিলাক পাপিও এভেইলেবল আছে তেখেতৰ লগত। বৰ্তমান একচুৱেলি কি গ্ৰেট ডেনটো এভেইলেবল আছে, পিটবুলটো এভেইলেবল নাই। এইটো আহিব গুৱাহাটী, কালি সোমবাৰ হৈ গ'ল, মঙলবাৰৰ ভিতৰত আহি পাব। চ' কাৰোবাক যদি ৰিকুৱাৰমেণ্ট থাকে চেলাৰৰ লগত কণ্টেক্ট কৰিব পাৰিব। ভাল চেলাৰ, জেনুইন চেলাৰ। আৰু এখেতৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে, তাতে হোৱাটছআপ কৰিও ডিটেইলছবিলাক ল'ব পাৰিব। ধন্যবাদ।